ধন অ ধন ইমান খৰখেৰাকে তই কেনে জানো এ কি হল নু এফালে যাওঁ দেৰি হৈছে এ ইমান নু কিহৰ লৰালৰি অ এ বজাৰ কেতামান কৰিবলগীয়া আছিল নহয় কৰি আনিবি হো ল এখন মই গাঁৱলৈহে যাম কাম আছে মদনকে লিষ্টখন দি পঠাই দিয়ক সিয়ে কৰি আনিব পাৰিব পাৰিব খালি মই ফোনটো হাতত লৈ বহি থাকিব লাগিব মিনিটে মিনিটে ফোন কৰি মোৰ মূৰটো ঘোলা কৰি থাকিব নহয় বৰপিতাই আমুকটো বস্তু বৰ দাম নিউ জানো আমুকটো আছে এ ভাল দেখা নাই নিউ জানো মুঠতে তাক পঠিওৱাতকৈ মই নিজে যোৱাই ভাল হ'ব এ তেতিয়াহ'লে আজি বাদ দিয়ক মই কৰিব নোৱাৰো দেই ৱা দেখিলানে আজি নোৱাৰো বুলি কৈ কেনেকৈ চাটকে গুচি গ'ল তেতিয়াহ'লে আজি ৰাতিৰ ভাত খাওঁ ময়ে চাইকেলখন মাৰি লাহে লাহে যোৱা ভাল হ'ব নেকি নহ'লে ৰাতি ভাত সাঁজ খাবা কেনেকৈ কিনো অকলে অকলে ভুৰভুৰাই আছে একো নাই বজাৰৰ ফালৰ পৰা আহোঁ বুলি এপাক ভাবিছিলোঁ কিয় ধন নাযায় নেকি তাৰ কিবা কাম আছে বোলে ওলাই গ'ল অ' সেইকাৰণে ইমান দূৰ চাইকেল মাৰি আপুনি যাবলৈ ওলাইছে আৰু কাম নাই নহয় মানে হ'ব আপুনি গধূলি সাজৰ কাৰণে চিন্তা কৰিব নালাগে মদনে পাছফালৰ পুখুৰীত জাল মাৰি মাছ দুটা তুলি থৈছে হয় নেকি হে বহিয়া এ ব'লা চাহ কাপ দিয়াগৈ চাহ কাপ খাই দিনতে মাছকেইটা বাচি থওঁগৈ ব'লক ব'লক ইমান খৰখেদাকে কিয় মাতি পঠাইছিলি কয় দিয়া মোক কেতিয়া বিয়া পাতিবা সেইটো কোৱা হা ৱা কথা নাই পতা নাই একেবাৰে বিয়া ধৰিলি যে ঐ তোৰ গা মূৰ ঠিকে আছেতো নে ৰাতি কিবা বেয়া সপোন দেখিলি ধেমালি নহয় সমীৰ দা অহা সপ্তাহত মোক চাবলৈ ল'ৰা অহা কথা আছে সেইটো কথা তুমি হাঁহিলা যে এইটো কি হাঁহি উঠা কথা নেকি নহয় কিন্তু মই ভালকৈ জানো মোৰ পৰা তোক কোনেও কাঢ়ি নিব নোৱাৰে অন্ততে এইটো জনমত সেইকাৰণেহে হাঁহি উঠিছে ক'লৰা কি কৰে মই একো নাজানো বঢ়িয়া জানিব দৰকাৰো নাই শুন ঘৰত কৈ দিবি তোক ময়ে আনিম বেলেগ ল'ৰা ছোৱাৰ কোনো দৰকাৰ নাই মই চাকৰি নকৰিব পাৰোঁ কিন্তু তোক ৰাণীৰ দৰে ৰাখিব পৰা দম আছে সৰুতে ককাহঁতে কি কৈছিল জান হয় খাটিবা ৰজাক নহয় খাটিবা কুজাক কুজা মানে কি গম পাইছন নে নাঙলৰ মুঠিত ধৰি খেতি কৰা জনাকো বুজিছ এইবোৰ মই বুজি লাভ নাই ঘৰলৈ যাবা আৰু নিজে বুজাই থৈ আহিবা নহ'লে বা মোক পাহৰি যাবা চুপ আজিয়ে যি কলি আজিৰ পৰাই সেই কথা মুখল নানিবি ব'ল পাহৰি যাবা আহ এ মদন কওক বৰপিতাই তোৰ কাম আৰু কিমান বাকী অ চোতালখন খাই ল'লে আজৰি আৰু তেতিয়াহ'লে তই চাহকাপ খাই ধানকেইটা মিলত দি আহিবি মই নোৱাৰিম নহয় বৰপিতাই কিয় কিয় নোৱাৰিবি কি হ'ল আকৌ তোৰ মানে বৰপিতাই মোৰ কাম এটা আছে কি কাম অ আপোনাক ক'ব নোৱাৰি এ পাৱাৰ চেনেল কাম হেৰৌ পাৰ চেনেল নহয় অ' পাৰ্চনেল সেইটোৱে হ'ব দে যাওঁতেন ধানকেইটা মিলত দি যাবি আৰু ঘূৰি আহোঁতেন ধনটিয়ে লৈ আহিব হ'ব হেল্ল' ক কি অ কি হ'ল আকৌ ৰ মই গৈ আছোঁ আৰে আহ বুলি ক'লে আহিব নোৱাৰো নহয় সৰু ছোৱালী নিচিনা নকৰিবিচোন গৈ আছোঁ ৰ
লৰাটোৱে কি কৰে? চাকৰি। কি ডিপাৰ্টমেণ্ট? মই নাজানো ইমান ভালকৈ। তুমিতো আমাৰ ঘৰৰ কথা জানাই। দেউতাক বৰদেউতাই নোচোৱা হ'লে দেউতাক আমি কেতিয়াবাই হেৰুৱালোহেঁতেন। এতিয়া তুমিয়ে কোৱাচোন, মই বৰদেউতাৰ কথা কেনেকৈ পেলাওঁ? অঁ, তাৰমানে এইখিনি ক'ব লাগে মোক মাতিছিলে। মোৰ আৰু উপায় নাই। উপায় নাই মানে? তই পাৰিবি, মোক এৰি সুখী হ'ব তই পাৰিবি। ইমান দিনে আমি দেখা সপোনবোৰৰ কি হ'ব, মোৰ কি হ'ব, তই এইবোৰ এবাৰ ভাবি চাইছনে? মই দেউতা আৰু ঘৰখনৰ বাহিৰে এতিয়া একোৱেই ভাবিব নোৱাৰোঁ। তাৰমানে এইটো তোৰ শেষ সিদ্ধান্ত? তেনেকুৱাই বুলি ভাবা? নাভাবোঁ। কিয় ভাবিম? তই কি ভাবিছ মই তোক ইমান সহজে এৰি দিম? হা, চাওঁচোন তই কেনেকৈ বিয়া হৈ যাওঁ। তুমি পগলা হৈছা নেকি? কথাবোৰ অলপ বুজিবলৈ চেষ্টা কৰা। মই কিমান কষ্টৰে এই সিদ্ধান্ত লৈছোঁ এবাৰ ভাবি চোৱা। কিয় ভাবিম? তই একো কষ্ট পোৱা নাই, চৰকাৰী চাকৰি কৰা ল'ৰা দেখি যে পগলা হৈ গ'লি। মই হ'বলা গম পোৱা নাই বুলি ভাবিছ? হা, কি আবুল তাবুল বকিছা? একো আবুল তাবুল বকা নাই, সঁচা কথা কৈছোঁ কাৰণে তোৰ গাত লাগিছে। হা, চাওঁ কেনেকৈ বিয়া হৈ যাওঁ। তোকো কাটিম, তাকো কাটিম। হা, বিয়া হ'বলৈ হতে। কথা এটা কোৱা না। কি? সঁচা ক'বা কিন্তু। মই তোক কি মিছা কথা কওঁ? নোকোৱা, কিন্তু কেতিয়াবা মোক ভাল লগাবলৈ ক'বওতো পাৰা। তোক ভাল লগাবলৈ মিছা কথা কোৱা হ'লে আগতেই গ'লোহেঁতেন, তেতিয়াই নক'লো যেতিয়া এতিয়া কি ক'ম? ক, কি কথা আছিলে? তুমি মোক কিমান ভাল পোৱা! সঁচা কওঁ? কোৱা। আজি সঠিককৈ ক'ব নোৱাৰিম নহয়, কাইলৈহে পাৰিম। কিয়? কাইলৈ ধান জোখা পালাখনত জুখি আহিম আকৌ। কথা এটা সুধিলে ভালকৈ উত্তৰ দিব নোৱাৰা নেকি? চব কথাত ফটো আমি খালি। তই কথাই তেনেকুৱা সোধ। কি বেয়া কথা সুধিছোনো? জানিবলৈ মন গৈছে আকৌ। তাৰমানে তোৰ এতিয়াও জানিবলৈ বাকী আছে মই তোক কিমান ভাল পাওঁ? নহয় মানে, মাজে মাজে তোমাৰ মুখেৰে শুনি ভাল লাগে আকৌ। হয় নেকি? তেতিয়াহ'লে শুন, মই তোক নিজতকৈও বেছি ভাল পাওঁ। তোৰ অবিহনে মই মোৰ জীৱনৰ কথা ভাবিবই নোৱাৰোঁ। তই কিন্তু আজি মোক এটা কথা দিব লাগিব। কি? জীৱনলৈ যেনেকুৱাই সমস্যা নহওক, যেনেকুৱাই পৰিস্থিতি নহওক, তই সদায় মোৰ কাষত থাকিবি, কেতিয়াও মোৰ পৰা আঁতৰি নাযাবি। মই তোমাক কেতিয়াও এৰি নাযাওঁ, সুখে দুখে সদায় তোমাৰ কাষত থাকিম। পাক্কা প্ৰমিজ মোৰ ৰসগোল্লা। এই, মই তোক কিমানবাৰ কম ৰসগোল্লা বুলি নামাতিবলৈ? মাতিমে, কিয় নামাতিম, সদায় মাতিম। তুমি হয় মোৰ ৰসগোল্লা। চাবি নেকি কি কৰিম? ঐ ল'ৰা, তই ইয়াত অকলে অকলে বহি কি কৰি আছ? দেখা নাই মাল খাই আছো। ঐ, একেবাৰে টিঙি তোলাটো হৈ আছো যে। মল্লিকাৰ লগত কিবা লাগিলি চাগে? কি হ'ল, কি লাগিলে আকৌ? ইহঁতৰনো কি, এই লাগে এই ভাগে। ঐ ৰচোন, তই ক, তোৰ কি হ'ল? কিবা এটা ডাঙৰ খেলিমেলিয়ে হৈছে, নহ'লে তই ইয়াত অকলে অকলে মদ খাই নাথাক, কচোন কি হ'ল? চব খতম হৈ গ'লো, মোৰ চালা কপালখনেই বেয়া। খতম হৈ গ'ল মানে? তাইৰ বিয়া ঠিক হৈ গ'ল। কি হ'ল, কি কৈছে এইবোৰ? বিয়া ঠিক হ'ল কাৰ লগত? বৰদেউতাকে চাই দিয়া, কোনোবা চৰকাৰী চাকৰিয়ালৰ লগত। কি, তাই বিয়াত মত দিছে? অঁ, তাই হেনো উপায় নাই। এই ছোৱালীবোৰ চব একেই, প্ৰেম কৰা সময়ত একো নালাগে, কিন্তু বিয়াৰ সময়ত ঘৰ বাৰী টকা পইচা সকলোবোৰ লাগে। কৰোনো কি, তোমাক নাপালে মৰি যাম, তোমাতকৈ ভাল এটা পালে তোমাক এৰি গুচি যাম। চা সমীৰ, তই এইবোৰ ছোৱালীৰ কাৰণে মদ ভাং খাই নিজৰ জীৱন ধ্বংস কৰিব নালাগে। তাই পাৰিছে যেতিয়া তয়ো পাৰিব লাগিব। আৰে, তোৰ দৰে ল'ৰাৰ বাবে ছোৱালী অভাৱ আছে নেকি? এজনী যাব, দহজনী আহিব। বাদ দে, এইবোৰ ছোৱালীৰ বাবে দুখ কৰি কিবা লাভ আছে নেকি? লাভ লোকচানৰ হিচাপ কৰিবলৈ মই বেপাৰ কৰা নাছিলোঁ, প্ৰেম কৰিছিলোঁ।
সঁচা অন্তৰেৰে প্ৰেম কৰিছিলোঁ। তাইক লৈ বহুত সপোন দেখিছিলোঁ। এতিয়া সেই সপোনবোৰ কি কৰোঁ হা? কেনেকৈ পাহৰোঁ? তহঁতে কোৱাৰ দৰে সব বাদ দিব পৰা হ'লে আজি ইয়াত আহি মাল খাই নাথাকোঁ। ক'বলৈ ভাল, কিন্তু কৰিবলৈ কিমান কষ্ট, কেতিয়াবা নিজৰ ক্ষেত্ৰত হ'লে বুজি পাবি। নুবুজা নহয়, এতিয়া কৰিবি কি কচোন? ল'ৰাটোকে ধৰি এক পিটন দি দিওঁ নেকি? তেতিয়া কি হ'ব? বিয়াখন ভাগি যাব। মোৰতো নিৰ্দোষী ল'ৰাটোক মাৰি কি লাভ? তাই যদি ইয়াক বাদ দি বেলেগৰ লগত বিয়া হ'ম বুলি সিদ্ধান্ত ল'লেই, এইটো দৰা ভাগিলে বেলেগ এটা দৰা ঠিক হ'ব। তহঁত অকল মই ইমান থাকিবিনে? কিয়, মনে মনে থাকিলে তোৰ সমস্যাৰ সমাধান হৈ যাব নেকি? এইটো সমস্যাৰ একো সমাধান নাই, বহুত হ'ল। ব'ল এতিয়া ঘৰলৈ যাওঁ, যি হয় সময়ত দেখা যাব। অঁ, তাইৰ বিয়া হৈ যোৱা নাই নহয়। আজিকালি বিয়া হোমৰ ওচৰতো ভাগে। জন্ম, মৃত্যু, বিবাহ এইবোৰ সকলো ভগৱানৰ ওপৰত। হ'ব, তোৰ এতিয়া জ্ঞান ভাণ্ডাৰ সামৰ আৰু ব'ল। ব'ল ব'ল। এ পাৰিম। হেল্ল' হেল্ল' পৰী, ক এইবোৰ কি হৈছে? কোনবোৰ কি হোৱা কথা কৈছ? তোৰ বোলে বিয়া ঠিক হ'ল? তই কি ছোৱালী বাৰু, ইমান ডাঙৰ কথা এটা তই মোক ক'ব লাগে বুলিও নাভাবিলি? নহয়ও, বৰ লৰালৰি হ'ল। তাতে মই কি কৰিম কি নকৰিম একো সিদ্ধান্তই ল'ব পৰা নাছিলোঁ। পিছে তোক কোনে ক'লে? কোনে ক'ব আৰু, সমীৰণ দাই। তই কিন্তু তাৰ লগত বৰ ভাল নকৰিলি। জানো, কিন্তু মোৰ উপায় নাই। মোৰ উপায় নাই বুলি ক'লে নহ'ব নহয়। ল'ৰা এটাৰ জীৱন এতিয়া তোৰ কাৰণে তই শেষত যাবলৈ এৰি দিবি নেকি? মোৰ কাৰণে মোৰ দেউতা প্ৰথম, তাৰপাছতহে বাকীবোৰ। প্ৰেমত পৰাৰ আগতে সেইবোৰ ভাবিব লাগিছিল। হ'ব, মই বেয়া দে। তহঁত কোনেও মোৰ প্ৰব্লেম বুজি নাপাৱ। মোৰ ঠাইত তহঁত থকা হ'লে বুজি পালিহেঁতেন। হ'ব, এতিয়া কন্দা কটা কৰি মোৰ বেয়া কৰিব নালাগে। ৰ, মই এইকেইদিনতে তোৰ ওচৰলৈ গৈ আছোঁ। হেৰি নহয়, তুমি কথা এটা বন্ধ কৰিছানে বাৰু? কি? আজি অলপ দিনৰ পৰা ধনটিয়ে মনটো মাৰি মাৰি আছে, কি হৈছে বাৰু? তুমি কিবা গম পাইছানে? নাই, মোক একো কোৱা নাই। কথাটো ময়ো মন নকৰা নহয়, তাক সুধিলে আকৌ সি ভেকাহি মাৰি আহিব নহয়। চেক বুজি কথাটো আপুনিয়ে সুধিবচোন। দেউতা, মই কথা এটা ভাবিছোঁ। কি কথা? মই মানে গুৱাহাটীলৈ যাওঁ বুলি ভাবিছোঁ। কিয়, গুৱাহাটীত আকৌ তোৰ কি কাম আছে? আপুনিও যে কথা কিছুমান সোধে আৰু। কাম নাথাকিলে বুলি গুৱাহাটীলৈ যাব নোৱাৰিব নেকি? তাৰ ফুৰিবলৈ মন গৈছে, যাওক। কিমাননো আৰু খেতি খোলাত লাগি থাকিব। ধনটিৰ লগত ময়ো যাম ববিতাই। গুৱাহাটীখন আজিলৈকে দেখাই নাই, মৰিলে জন্মৰ আগত ক'ব লাগিব। হ'ব, গুৱাহাটী তই পিছে পৰিও যাব পাৰিবি। এতিয়া তই ধনটি ডিঙিত ওলমিব নালাগে। পিছে পৰে আকৌ কেতিয়া? তোক যেতিয়া বিয়া পাতি দিম ঘৈণীয়েৰ লগত যাবি। এতিয়া ধনটিৰ লগত গ'লে ঘৰৰ কামবোৰ কোনে কৰিব? মই গুৱাহাটী ফুৰিবলৈ নাযাওঁ নহয়। তেতিয়াহ'লেনো কি কৰিবলৈ যাওঁ? কাম এটা পাইছোঁ, কিমাননো আৰু এইবোৰ লাগি থাকিম। চাকৰিতে নাথাকিলে দেখোন আজিকালি কোনেও গুৰুত্বই নিদিয়ে। কি? তাৰমানে তই ফুৰিবলৈ নহয়, কাম কৰিবলৈ যাবি? তাৰমানে তই গুৱাহাটীত গৈ চাকৰি কৰিবি? অঁ, কোম্পানী চাকৰি এটা পাইছোঁ, কাইলৈকে যাব লাগিব। কি, কাইলৈকে যাবি? কোনো দৰকাৰ নাই কোম্পানীত চাকৰ কৰিবলৈ। কিন্তু দেউতা, কোনো কিন্তু নাই, ঘৰৰ ল'ৰা ঘৰত থাক। উদৰ সাত পুৰুষ গ'ল কেঁচা মাছ খাওঁতেন, এতিয়া ভাজি পুৰি খাব নালাগে। আপুনি কথাটো বুজা নাই। মনে মন থাক, তই আমাক নালাগে আৰু বুজাব। দেউতাই নালাগে বুলি ক'লে শুনা নাই নেকি? ধনটি যাব বিচাৰিছে, যাব নিদিয়ে কিয়? মই আছো নহয় আপোনালোকৰ লগত থাকিবলৈ। বাঘ ধকা চিনি পাৱ? নাপাওঁ বৰ্তা। চিনাকি কৰি দিব নালাগে যদি, ভাগ এতিয়া ইয়াৰ পৰা। আৰু তয়ো যা বজাৰৰ পৰা আহগৈ। আৰু শুন, এইবোৰ কথা আজিয়ে যি ক'লি, ঘৰৰ ল'ৰা ঘৰত থাকি খেতি কৰি খা। যিখিনি মাটি আছে সেইখিনিত যদি খেতি কৰ, তোৰ কোম্পানীয়ে দিয়া দৰমহাতকৈ 10 গুণে বেছি পাবি। বুজিলি নহয়, যা এতিয়া। তুমিও যোৱা, চাহ একাপ দিয়াগৈ। তই এইবোৰ কথা ক'ত শুনিলি? গোটেই গাঁওখনে গম পায়, তইহে গম নাপাওঁ। তাৰমানে আকাশেই গম পাওঁ। শুনিছোঁ তই এইটো কাম নকৰ বুলি জানো, সেইকাৰণে কোৱা নাই। কিন্তু ই যে কৰা নাই সেইটো তই বা মইহে জানো। মল্লিকাক বা গাঁৱৰ মানুহবোৰক কোনে বুজাব?
লোৱাটো বোলে মল্লিকা মাককো ফোন কৰি বহুত কিবা কিবি ক'লে আৰু মল্লিকাকো ক'লে বৰ ভাল হ'ল চাকৰি কৰা ল'ৰা দেখি পাগল হোৱাবোৰ এনেকুৱাই হ'ব লাগে চুপ তাইৰ কথা বিয়াকৈ নক'বি কি কাৰণত তাই বিয়াত মত দিছে তহঁতে নাজানো মই জানো ময়ো জানো দেউতাকৰ কাৰণে কিন্তু এটা সব খেলিমেলি হৈ গ'ল নহয় কি হ'ল আকৌ ল'ৰাটো বৰদেউতাকৰ বছৰ পিতেকহে আছিলে তাতে কি হ'ল ল'ৰাটোৱে বিয়া নাপাতো বুলি কোৱাৰ পাছত বৰদেউতাকেও তেহেঁতৰ লগত সম্পৰ্ক শেষ কৰি দিলে অ এইটো বৰ ডাঙৰ কথা হ'ল নহয় বাপেকৰ এতিয়া কি হ'ব কি হ'ব মানে কিয় মল্লিকাৰ দেউতাকৰ চিকিৎসা বৰদেউতাকেহে কৰাই আছিলে তাকেই এইটো কিন্তু বৰ বেয়া কথা হ'ল মই এটা কথা বুজি পোৱা নাই তই যদি ল'ৰাটোক ফোন কৰি কথা লগোৱা নাই তেন্তে ল'ৰাটোলৈ ফোন কৰি তহঁতৰ কথা কোনে লগাব আৰু সমীৰণাৰ বাহিৰে এইটো কাম কোনেও নকৰে মল্লিকা তই ইয়াত অঁ তুমি ইমান তললৈ নামিবা বুলি ভবা নাছিলো সমীৰণা মই কি কৰিলো এতিয়া নজনাৰ ভাও নধৰিবা তোমাৰ অকণো বেয়া নালাগিল নে মোৰ কথা আনৰ আগত বেয়াকৈ ক'বলৈ মই কাৰ আগত কি ক'লো এইবোৰ নাটক মোৰ আগত নকৰিবা বেলেগৰ আগত কৰিবা তোমাৰ অকণমান ভুলৰ কাৰণে আজি মোৰ দেউতা হস্পিটেলত চটপটাই আছে আৰে তই কথাবোৰ বুজিবলৈ চেষ্টা কৰচোন মোৰ আৰু বুজিবলৈ একো বাকী নাই এটা কথা মনত ৰাখিবা দেউতাৰ কেনেবাকৈ কিবা এটা হ'ব হ'লে মই তোমাক কেতিয়াও মাফ নকৰিম নহয় ধনমাক এই কথা এটা গম পাইছ কি এই পুতুলৰ ছোৱালীজনী বিয়াখন ভাগিলে নহয় অঁ হয় নেকি আপুনি কেনেকৈ গম পালে তই হপা গমেই নাপাওঁ এই গোটেই গাঁওখনে জানে তই ক'ত সোমাই থাক এই মই মানে এইবোৰ কথা বৰকৈ উঙলৈ নুফুৰোঁ তাতে আমাৰ এজনে লোকৰ কথা পতাটো বৰ ভাল নাপায় ববিতা দিয়া কামখিনি কৰিলোঁ এতিয়া খৰিয়ালবাকে ফালি পেলাওঁ নেকি নালাগে বেলেগ কাম আছে ধনটিয়ে কেলৈ মাতিছে তই আগত সুধি আগৈছোন যা অঁ ৰমলা আছে দেখোন বহুদিনৰ মূৰত আহিলে যে কিবা গৰম খবৰ আছে যেন পাওঁ ঐ নিধ তই নিজৰ কাম কগে মই গৰম খবৰ আনো ঠাণ্ডা খবৰ আনো তোক কিয় লাগে কামচোৰ বুলি নক'ব দেই আপুনিহে কামচো লগনি খৰি অ' কি কলি কি কলি কাক লগনি খৰি বুলি কৈছ হা কাক লগনি খৰি বুলি কৈছ বুঢ়ীমাক চিনি পোৱা নাই আপোনাকে কৈছোঁ আপোনাক ভালকৈ চিনিব মদন একদম ভিতৰলৈ যা ডাঙৰ মানুহৰ আগত কেনেকৈ কথা ক'ব লাগে নাজান নেকি তহঁতৰ মৰম পাই পাই ই মূৰৰ ওপৰত উঠিল এই তাৰ কথা বাদ দিয়ক এই আপুনি কিবা এটা কৈ আছিলে নহয় অঁ এই পুতুলৰ জীয়েকৰ কথা বিয়াখন তাই জহতহে ভাগিলে এই গাঁৱৰ কোনোবা ল'ৰা এটাৰ লগত লেটি পেটি আছিলে ল'ৰাটোৱে গম পালে এই ছোৱালীজনী দেখোন তেনেকুৱা নাছিলে দেখাই শুনাই কথাই বতৰাই ইমান ভাল কোনোবাই হিংসাতে কৰিলে যেন পাওঁ থ থ দেখা শুনাই ভাল হ'লে কিটো হ'ব ছোৱালীজনীৰ চৰিত্ৰটো বেয়া নাপায় জাথাই লোকৰ ছোৱালী এনেকৈ বদনাম গাব নাপায় নহয় মই বদনাম গোৱা নাই নহয় মই যিটো সঁচা সেইটোহে কৈছোঁ সঁচা মিছা আপুনি কেনেকৈ জানিলে আপোনাৰ বয়স হৈছে এতিয়া লোকৰ বদনাম গাই ফুৰাতকৈ অলপ হৰিনাম ল'ব মা মই অলপ ওলাই যাওঁ দেখিলি তোৰ ল'ৰাই মোক কি কৈ থৈ গ'ল ইয়াক অকণমান চকু দিবি ইয়াৰো পাখি গজিছে যেন পাইছোঁ কাৰ পাখি গজিলো ৰমলাবাই তোৰ ল'ৰাটো অঁ মোৰ ল'ৰাই আকৌ তোমাক কি কৰিলে কি কৰিলে মানে পুতেৰে গুৰু গোসাঁই নমনা হৈছে কথা ক'বলৈ পালে মুখলৈকে নাচায় কি ক'লেনো তোমাক এই বাদ দে বোৱাৰী কিবা কিবি চাহ তাহ আছে যদি খোৱালে খোৱা নহ'লে মই যাওঁ বহক বহক আপুনি এখেতৰ লগত কথা পাতক মই চাহ বনাই আনিছোঁ পিছে ৰমলাবাই বহুত দিনৰ মূৰত আহিলা নিশ্চয় আমাৰজনীক কিবা নতুন খবৰ দিবলৈ আহিলা এনেইতো তুমি অহা মানুহ নহয় কি কথা ক'বলৈ আহিছ এই খবৰ আনিবলৈ মই কি সেই সাংবাদিক নে সাংবাদিক তুমি সাংবাদিক নহয় সাংঘাতিক কি কলি তই কি কলি মই সাংঘাতিক তহঁতৰ ঘৰলৈ অহাটোৱে ভুল মই যাওঁ চাহ তাহ নাখাওঁ হে ৰ'বা ৰ'বা তুমি বৰ খং কৰাহে তোমাক মই ধেমালিহে কৰিছোঁ
এ বহাচোন বহা বহা ধেমালি কৈছে যদি ঠিকে আছে চাহ অকণ খাই যাওঁ কাৰণ নেচিব নাপায় নহয় তাকেইতো নহ'লে তোমাৰ ইমান সময়ৰ কষ্ট অথলে যাব নহয় কি কলি নাই নাই চাহ আনিছে চাহ খোৱা চাহ খাব দেই হেল্ল' আকাশ দা তুমি ক'ত আছা মই অলপ বাহিৰত আছোঁ কি হ'ল কোৱাচোন তোমাৰ লগত মোৰ অলপ কথা আছিল লগ কৰিব পাৰিবা নেকি কেতিয়া পাৰা যদি আজি আহা আজিতো কোনো কাৰণতে সম্ভৱ নহয় কাইলৈ গ'লে হ'ব হ'ব খালি প্লিজ নাহকৈ নাথাকিবা বহুত ডাঙৰ কথা অ'কে অ'কে যাম দিয়া বাই বাই তুমি কথাবোৰ কেনেকৈ গম পালা বিকাশে নিজেই ফোন কৰি ক'লে মানে মোৰ যাৰ লগত বিয়া ঠিক হৈছিল তেওঁ কি এতিয়াও ফোন কৰিয়ে থাকে নেকি নাই ফোন কৰি নাথাকে মাথো কালি এইখিনি কথা ক'বলৈহে ফোন কৰিছিলে তেওঁ যদি আগতে জানিছিলে তোমাৰ গাত দুখ দি বিয়াখন কিয় ভাঙিলে আচলতে তেওঁ নিজৰে বিয়া পাতিব মন নাছিল বিয়াখন ভাঙিবলৈ এটা বাহানা বিচাৰি আছিল কাৰণ তেওঁ আন কাৰোবাক ভাল পায় অ কথা সেইটোহে কিন্তু কালি আকৌ ফোন কৰিব কথা কিয় উলিয়াইছিলে তেওঁ হেনো ভবাই নাছিলে বিয়াখন ভাঙি গ'লে আমি ইমান বিপদত পৰিম তেওঁক সমীৰণে ফোন কৰা নাছিল যদি কোনে ফোন কৰিছিলে তোমাক কিবা কৈছিল নেকি বাৰু নাই সেই বিষয়ে একো কোৱা নাই মাত্ৰ সমীৰণ দাই ফোন কৰা নাই বুলিহে তেওঁ কৈছে বৰদেউতাৰ লগত আমাৰ সম্পৰ্ক বেয়া হোৱা কথা গম পাই তেওঁ বৰ দুখ পাইছে তেওঁ ভবাই নাছিল কথাবোৰ ইমান বহল হৈ যাব বুলি তেওঁ দেউতাৰ অসুখৰ কথাও একো গম পোৱা নাছিল অঁ খুৰাদেউ পিছত এতিয়া গা কেনেকুৱা ঠিকে আছেনে অঁ ভাল পাইছে কালিলৈ ৰিলিজ দিব মা আজি তাতেই আছে সমীৰণ দাক যে কেনেকৈ ধন্যবাদ দিওঁ ভাবিয়ে পোৱা নাই কিয় সমীৰণে কি কৰিলনো সমীৰণ দা নোহোৱা হ'লে হয়তো আজি দেউতা সুস্থ হৈ নুঠিলহেঁতেন সেইবোৰ বহুত কথা তুমি মোক এটা কাম কৰি দিবা কি কাম তুমি এবাৰ মোক সমীৰণ দাক লগ কৰাই দিয়া না কিন্তু সি জানো লগ কৰিব তোমাৰ নামেই নুশুনে দেখোন কি মই জানো সমীৰণ দাৰ মোৰ ওপৰত বহুত খং উঠি আছে আৰু উঠাটো স্বাভাৱিক কিন্তু মোক কিবাকে তুমি লগ কৰাই দিয়া না মই জানো তুমি পাৰিবা ঠিক আছে মই চেষ্টা কৰি চাওঁ বাকীটো তাৰ কথা চেষ্টা নহয় কিবা এটা কৰিবা ঠিক আছে মই এতিয়া যাওঁ কালিলৈ মই তোমাক ফোন কৰিম এবাৰ লগ কৰাতো কি আপত্তি আছে এতিয়া লগ কৰিবলৈ কিন্তু আছে এবাৰ লগ কৰিব কৈছে লগ কৰাতো আপত্তি কি আছে মোৰ আৰু লগ চগ কৰিবলৈ মন নাই মানুহৰ ভুল হৈ যায় আৰু ন তাইটো এতিয়া ভুলখিনি উপলব্ধি কৰিছে সেইটো ভুল নহয় তাই নিজেতো এটা সিদ্ধান্ত এতিয়া সিদ্ধান্ত লওঁতে মোক বিচৰা নাছিলে তেতিয়াহ'লে এতিয়া কিয় বিচাৰিছে হা আৰে তই দেখোন তাইৰ প্ৰব্লেমখিনি জানোই জানো কিন্তু এতিয়া কেলৈ মাতিছে তোক কৈছে নেকি কিবা আৰে মই কেনেকৈ জানিম কি ক'ব মাতিছে মোক খালি ক'ব কৈছে মই কৈছোঁ বাকী তোৰ কথা এ হ'ব দে মই যাবলৈ নাই মোক এইবিলাক ক'বৰ কাৰণে ফোন কৰি নাথাকিবি হ'ব দে ৰাখ হেল্ল' মল্লিকা অঁ কোৱা আকাশ দা তুমি তাক কৈছিলা নেকি বাৰু এইবাৰ তই তাৰ লগতে কথা পাতি আছিলোঁ সি মোৰ কথা একো শুনিবই নিবিচাৰে এই মোৰ দ্বাৰা কাম নহ'ব বিচাৰ তুমি তাক নিজে ফোন এটা কৰি গ'লে ভাল হ'ব নেকি ঠিক আছে ফোনটোৰ পৰা শান্তি নাপামেই চাগে আজি অঁ মল্লিকা কোৱা তাক ব্লগটো খুলি দিবলৈ কোৱা ঠিক আছে তাক মই কৈ আছোঁ মল্লিকা ব্লগটো খুলিব গৈছে খোল আৰু কিনো খোল আছিল নিচিনা কৰি আছো কথাবোৰ চিধা চিধিকা পাতি শেষ কৰ হ'ব দে সমীৰ দা তুমি মোক মাফ কৰি দিব পাৰিবানে তোক মই কেতিয়াবাই মাফ কৰি দিলোঁ মাফ নকৰা হ'লে আজি ইয়ালৈ নাহিলোহেঁতেন এতিয়া কেলৈ মাতিছিলি ক ধন্যবাদ দিবলৈ চেডালাক কিয় দেউতাক নতুন জীৱন দিয়াৰ বাবে তোমাৰ বাবে দেউতাই আকৌ আগৰ দৰে চলা ফুৰা কৰিব পাৰিছে বৰদেউতাই দেউতাক হস্পিটেলত খঙত এৰি থৈ অহাৰ পাছত আমিতো আশাবাদেই দিছিলোঁ তুমি নোহোৱা হ'লে হয়তো দেউতাক আজি আমি একো নাই দে
মই নোহোৱা হলে বেলেগ কোনোবা ওলালহেঁতেন। বেলেগ কোনো নোলায়। আজিৰ দিনত কোনেও কাকো বিনা স্বাৰ্থত হেল্প নকৰে সমীৰা, নিজৰ বৰদেউতাই নকৰিলে। ঠিকেই কৈছ, ময়ো নিজৰ স্বাৰ্থতে কৰিছোঁ। তহঁতৰ জীৱনৰ সকলোবোৰ খেলি মেলি মোৰ কাৰণে হোৱা নাই জানো, গতিকে সকলোবোৰতো ময়ে ঠিক কৰিব লাগিব, নহ'লে গোটেই জীৱন মানুহৰ কথা শুনিব লাগিব, সেইকাৰণে কৰিলোঁ। তাতে সেইদিনা সকলোৰে আগত যিটোহে দম দি থৈ গ'লি, নকৰি পাৰোঁনে? এতিয়া ধন্যবাদ চন্যবাদ দিব নালাগে, যা ইয়াৰ পৰা। হ'ব সমীৰা, মোক আৰু লাজ নিদিবা। আমাৰ জীৱনত হোৱা খেলি মেলিবিলাকৰ কাৰণ যে তুমি নহয় তুমি জানা, আৰু এতিয়া ময়ো ভালদৰে জানো। হয় নেকি, বৰ সোনকালে গম পালি। মই আকৌ তহঁতৰ মতা দেখি ভয়ে খাইছিলোঁ, আকৌ কিবা জগৰ লগালোঁ নেকি? হ'ব আৰু নক'বা, তুমিতো গম পালাই কিয় কি কাৰণে এইবোৰ হ'ল। মই পৰিস্থিতিত পৰি কিছুমান সিদ্ধান্ত ল'ব লগা হৈছিল, তথাপিও তোমাৰ ওচৰত দোষী, সেইবাবে তোমাৰ ওচৰত মই আকৌ ক্ষমা বিচাৰিছোঁ, মোক ক্ষমা কৰি দিবানে? আৰু আৰু কি? আৰু আৰু কি আৰু আৰু কে আছ, নক কিয়? নহয় মানে, এই বাদ দিয়া, মই যাওঁ। তই মোক এতিয়াও ৰসগোল্লা বুলি মাতিব পাৰ? সঁচা? খালি মানুহৰ আগত নহয়। কি কথা? মল্লিকাক লগ কৰি কথা পাতিলোঁ, তাই গম পালে যে মই একো কৰা নাছিলোঁ, কিন্তু কোনে ফোন কৰিছিল মোৰ জানিব মন গৈছে। সেইটো আৰু এতিয়া কেনেকৈ গম পাবি? কিবা এটা কৰি উলিয়াব লাগিব, বুজিছ? এই বাদ দে আৰু, এইবোৰ চিন্তা কৰি নাথাকিবি। তহঁতৰ মাজত চব ঠিক হৈ গ'ল যেতিয়া, এইবোৰ চিন্তা কৰি কি লাভ আছে? নহয় অ', গম পোৱা হ'লে তাক মই ডাঙৰকৈ ধন্যবাদ এটা দিলোঁহেঁতেন, কাৰণ সি ফোন কৰি ল'ৰাটোক সকলোবোৰ কোৱাৰ বাবেহে মল্লিকাক আজি মই ঘূৰাই পালোঁ। সেইটো বাৰু হয়। কোনে কি ভাবি ল'ৰাটোক কথা লগাইছিল নাজানো, কিন্তু যি কৰিলে ভালেই কৰিলে, ভগৱানে তেওঁকো ভালে ৰাখক। হ'ব দে, গধূলি লগ পাই আছো, পাৰ্টিটো কিন্তু খুৱাবি। এতিয়া কেনেকৈ ক'ম যে সেই মানুহটো ময়েই আছিলোঁ? তইতো গোটেই জীৱন সেই কথাটো গমেই নাপাবি, কাৰণ তোক সেই কথাটো কোৱা মানুহ কোনোৱে নাইকিয়া, যি হ'ল ভালেই হ'ল।